ধুবুৰী জিলাৰ এখন ঐতিহ্যমণ্ডিত বিদ্যালয় সেয়া হৈছে বহলপুৰৰ ৰাইজৰা উচ্চ মাধ্যমিক বিদ্যালয়। বিদ্যালয়খনত আজিৰ পৰা অন্তপৰিল বাৰ্ষিক ক্ৰীড়া প্ৰতিযোগিতা আৰু বিদ্যালয় সপ্তাহ। বুধবাৰে বিদ্যালয়খনৰ সভাকক্ষত অনুষ্ঠিত বঁটা বিতৰণী অনুষ্ঠানত উপস্থিত থাকে কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী পৰিষদ গকুল বৰ্মনৰ লগতে শিক্ষা বিভাগৰ সুধীৰ চন্দ্ৰ ৰায়। উক্ত অনুষ্ঠানত উপস্থিত থাকি KAC-ৰ মুখ্য কাৰ্যবাহী পৰিষদ গকুল বৰ্মনে ভাষণ প্ৰসংগত ছাত্ৰ ছাত্ৰীসকলক বিভিন্ন দিশত পৰামৰ্শ দিয়াৰ উপৰিও বিদ্যালয়খনৰ আন্তঃগাঁথনি উন্নতিৰ বাবে পৰিষদৰ পুঁজিৰ পৰা 5,00,000 টকা অনুদান দিয়াৰ কথা প্ৰকাশ কৰে। নিউজ ডেস্ক ৰিপৰ্ট, অল আছাম নিউজ 30। আমাৰ ৰাইজৰা উচ্চ মাধ্যমিক বিদ্যালয়ৰ বাৰ্ষিক খেল ধেমালিৰ তথা বিদ্যালয় সপ্তাহৰ আজি অন্তিম কাৰ্যসূচী আছিল আৰু কাৰ্যসূচী মতে আজি আছিল বঁটা বিতৰণী তথা মুকলি সভা। আমাৰ কাৰ্যসূচীত আজি উপস্থিত আছিল কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী মাননীয় শ্ৰীযুত গকুল চন্দ্ৰ গকুল বৰ্মনদেৱ আৰু শিক্ষা বিভাগৰ EM মাননীয় শ্ৰী সুধীৰ কুমাৰ সুধীৰ চন্দ্ৰ ৰায়দেৱ আছিলে উপস্থিত। আৰু তেওঁলোকে আমাৰ বিদ্যালয়খনৰ সৰ্বাংগীন উন্নয়নৰ বাবে বিভিন্ন সহায় সহযোগ আগবঢ়োৱাৰ কথা আমাক আশ্বাস দিলে আৰু ছাত্ৰ ছাত্ৰীসকলক সৎ পৰামৰ্শ দিলে ভাল নাগৰিক হ'বলৈ। আৰু বিদ্যালয়ৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে ইতিমধ্যে বৰ্মন ছাৰে 5,00,000 টকাৰ এক অনুদান ঘোষণা কৰিলে আৰু উচ্চতৰ শাখালৈ উন্নতিকৰণৰ বাবে যিসকল আমাৰ বিষয় শিক্ষক আছে বা কৰ্মচাৰী তেওঁলোকৰ লগতে বিদ্যালয়ৰ সৰ্বাংগীন উন্নতিৰ কথা তেওঁ ঘোষণা কৰিছে।